আজি বনাম মসুন্দরী পাত এয়া চাব পাৰিছে মসুন্দরী পাত মসুন্দরী পাত তো ছিঙি লম বৰুখন দি আছে অলপ অলপ এয়া চাব পাৰিছে মসুন্দরী পাত ছিঙা হৈ গল মসুন্দরী পাত পেটৰ কাৰণে খুবেই ভাল সেইকাৰণে মাজে মাজে খাই থাকিব লাগে এতিয়া এখিনি বনাই লম সো ভিডিওটো চাই থাকিব কেৰাহীটো গৰম হৈ গৈছে এতিয়া এটা তেল দি দিম ইয়াত এটা লৈ লোৱা নহ'লো এইখিনি ৰঙচুৱা কৰি ল'ম চাব পাৰিছে নহৰুখিনি ৰঙচুৱা হৈ গ'ল এতিয়া ইয়াতে কেঁচা জলকীয়া আৰু মচন্দৰীৰ পাতখিনি অকণমান এনেকৈ কাটিবলৈ দি দিছোঁ এতিয়া এইখিনি মিক্স কৰি দিম এবার ইয়াতে দিম জোখ মতে নিমখ গ্যাসটো কমাই থৈ দিছোঁ এইটো চাব পাৰিছে মচুন্দৰীৰ হাতখিনি এনেকুৱা হৈ গ'ল এইখিনি ৰেডি হৈ গৈছে চাব পাৰিলে এইখিনি বনোৱা হৈ গ'ল একেবাৰে চিম্পল মোৰ ভিডিঅ'টো যদি চাই ভাল পালে তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ